Hello, my dear students of Athena Academy. Today, I will start the General Awareness Course Book, page number 50. So, open your General Awareness Course Book. This is the page I will teach you. I love to sail. Circle the ones you have traveled in. So, students, here you can see some pictures of vehicles. Yat tomaloke kisuman bahonor sobi dekhibole paisa. Hoine? So ebor ei hokolobor ki? Ei hokolobor hoise modes of water transport. Transport mane ki? Tomalokok moi agor video tot koisu. Hoine? Transport mane hoise পরিবহন চিতিয়া এথাইৰ পৰা আন এথাইলৈ বিভিন্ন ধৰণৰ বয় বস্তু হা সামগ্ৰী মানুহ আদি ভেহিকলৰে লৈ যোৱা হয় তেতিয়া ট্ৰান্সপোৰ্ট বুলি কোৱা হয় সো ৱাটাৰ ট্ৰান্সপোৰ্ট মানে কি ৱাটাৰ ট্ৰান্সপোৰ্ট মানে হৈছে ৱাটাৰ ট্ৰান্সপোৰ্ট ইজ এ টাইপ অফ ট্ৰান্সপৰ্টেচন বাই ইউজিং ৱাটাৰ So, ei hokolobor ki? Ei hokolobor hoise modes of water transport. Ei hokolobor hoise bibhinno dhoronor jol poribohon. So, students, yat tomalokok kwa hoise je circle the ones you have traveled in. So, তোমালোকে ইয়াত থকা ভেহিকলবোৰৰ ভিতৰত যিবোৰ ভেহিকলত তোমালোকে ট্ৰেভেল কৰি পাইছা মানে ভ্ৰমণ কৰি পাইছা তাত তোমালোকে চাৰ্কল কৰিব লাগিব গতিকে আমি চাওঁহাচোন ইয়াত কি কি ভেহিকলৰ পিকচাৰ দিয়া হৈছে সো ফাৰ্ষ্ট পিকচাৰ ইজ Cargo ship, C-A-R-G-O, cargo ship, S-H-I-P, cargo ship. Ekhon cargo ship bor dekhi bole ene kwadharnar. Cargo ship mane huise malbahi chahas mane ki janane tumaloke zibor sahazot kebol matro. মাল বহন কৰি লৈ যায় এই কার্গো শিপ বৰত কেৱল মাত্ৰ মাল বহন কৰি লৈ যায় ফৰ এক্সাম্পল ফার্নিচাৰ ফুডছ মটৰ ভেহিকলস ইটচেট্ৰা এই কার্গো শিপখনত লৈ যোৱা হয় এই কার্গো শিপখনত পেছেঞ্জাৰ নাযায় যাত্ৰী নাযায় ইয়াত কেৱল বিভিন্ন ধৰণৰ মাল হা সামগ্ৰী আদি লৈ যোৱা হয় তাত জাহাজ চলোৱাৰ কাৰণে ক্ৰিউ থাকে ক্ৰিউ মানে হৈছে জাহাজ চলোৱা মানুহ শিপখন কেৱল মাত্ৰ এজন মানুহে চলাই নিব নোৱাৰে শিপখন চলাই নিয়াৰ বাবে যিখিনি মানুহ থাকে তাৰ ওপৰঞ্চিও দুই এজন পেছেঞ্জাৰো থাকিবও পাৰে কিন্তু এই কার্গো শিপখনত পেছেঞ্জাৰ নিয়া নহয় কার্গো শিপবোৰ ইন্টাৰনেচনেল বিজনেছ মানে আন্তঃৰাষ্ট্ৰীয় ব্যৱসায় মানে হৈছে এখন দেশৰ পৰা আন এখন দেশলৈ মাল বস্তু হা সামগ্ৰী অনা নিয়া কৰাৰ ক্ষেত্ৰত মানে এখন দেশে আন এখন দেশৰ কিবা বস্তু বিক্ৰী কৰিলে বা আন এখন দেশে বেলেগ এখন দেশত বস্তু বা সা সামগ্ৰী বিক্ৰী কৰাৰ ক্ষেত্ৰত এই জাহাজেৰে অনা হয় আৰু উৰাজাহাজেৰেও অনা হয় আমাৰ দেশখনৰ নাম যেনেকৈ ইণ্ডিয়া ঠিক তেনেকৈ আমি যিখন পৃথিৱীত থাকোঁ এই পৃথিৱীখনতো বহুতো দেশ আছে আৰু সেই দেশবোৰেও এখন দেশৰ পৰা আন এখন দেশলৈ বস্তু বা সামগ্ৰী পঠাব লাগিলে কিহেৰে পঠাব উৰাজাহাজেৰে তোমালোকেতো জানাই
উৰাজাহাজ মানে হৈছে এৰোপ্লেন। এৰোপ্লেনেৰে এৰোপ্লেনেৰেও পঠাব পাৰে, বা এই যে কাৰ্গো শিপবোৰ আছে এই কাৰ্গো শিপেৰেও পঠাব পাৰে। কিন্তু এই কাৰ্গো শিপবোৰে এখন দেশৰ ব্যৱসায়ৰ ক্ষেত্ৰত বহুত প্ৰয়োজনীয়। চ' এইখন কি? এইখন কাৰ্গো শিপ। এই কাৰ্গো শিপখনত কি অনা হয়? কেৱল মাত্ৰ মাল অনা হয়, সা সামগ্ৰী, বয় বস্তু আদি অনা হয়। নেক্সট পিকচাৰ ইজ শিপ। শিপ, এছ এইচ আই পি, এছ এইচ আই পি, শিপ। শিপ মানে হৈছে জাহাজ। এইখন চোৱা, এইখন শিপ দেখিবলৈ খুব ডাঙৰ হয়। চ' শিপ ইজ এ লাৰ্জ ভেহিকল। শিপ হৈছে ডাঙৰ ভেহিকল। তোমালোকে বাৰু শিপ দেখিবলৈ পাইছানে? এইখন চোৱা, এইখন শিপ। শিপ ইজ বিগাৰ দেন এ বোট। শিপ হৈছে বোটতকৈ ডাঙৰ। এই শিপবোৰত পেছেঞ্জাৰো আহে আৰু বিভিন্ন ধৰণৰ সা সামগ্ৰীও অনা হয়। কিন্তু এই যে কাৰ্গো শ্বিপ, এই কাৰ্গো শ্বিপবোৰত কেৱল মাত্ৰ মাল বা সা সামগ্ৰীহে অনা হয়, ইয়াত পেছেঞ্জাৰ অনা নহয়। আৰু এই শ্বিপবোৰত পেছেঞ্জাৰো অনা হয় আৰু সা সামগ্ৰীও অনা হয়। চ' এইখন শ্বিপ। শ্বিপ ইজ বিগাৰ দেন এ বোট। শ্বিপ হৈছে বোটতকৈ ডাঙৰ। নেক্সট পিকচাৰ ইজ বোট। বোট, বি অ' এ টি, বোট। বোট মানে হৈছে নাও। বোট ইজ স্মলাৰ দেন শ্বিপ। বোট হৈছে শ্বিপতকৈ সৰু। চ' এইখন চোৱা, এইখন শ্বিপ। শ্বিপখন কি? ডাঙৰ। বোটতকৈ শ্বিপখন ডাঙৰ আৰু শ্বিপতকৈ বোটখন সৰু। চ' এইখন কি? এইখন বোট। আৰু এই বোটবোৰ যিজন পাৰ্চনে চলাই থাকে সেইজনক বোটমেন বা নাৱৰীয়া বুলি কোৱা হয়। চ' এইখন বোট। আৰু এই বোটমেনজনৰ হাতত কি আছে? এইডাল অ'ৰ। অ'ৰ মানে হৈছে বঠা। অ' এ আৰ, অ'ৰ মানে বঠা। এই বোটমেনজনৰ হাতত কি আছে? অ'ৰ আছে। চ' এইখন বোট। বোট ইজ স্মলাৰ দেন শ্বিপ। বোট হৈছে শ্বিপতকৈ সৰু। নেক্সট পিকচাৰ ইজ ষ্টিমাৰ। ষ্টিমাৰ, এছ টি ই এ এম ই আৰ, এছ টি ই এ এম ই আৰ, ষ্টিমাৰ। ষ্টিমাৰ মানে হৈছে ভাপ নাও। এই ষ্টিমাৰবোৰৰ এইফালেৰে ভাপ যায় আৰু এই ষ্টিমাৰবোৰত পেছেঞ্জাৰ আৰু সা সামগ্ৰীও অনা হয়। চ' এইখন ষ্টিমাৰ। চ' ষ্টুডেণ্টছ, কাৰ্গো শ্বিপ, শ্বিপ, বোট এণ্ড ষ্টিমাৰ, এই সকলোবোৰ হৈছে মোডছ অফ ৱাটাৰ ট্ৰান্সপৰ্ট। এই সকলোবোৰ কি? বিভিন্ন ধৰণৰ জল পৰিবহণ। কাৰ্গো শ্বিপ, শ্বিপ, বোট এণ্ড ষ্টিমাৰ। চ' ষ্টুডেণ্টছ, ইয়াত থকা মোডছ অফ ৱাটাৰ ট্ৰান্সপৰ্টত যিসকলে ভ্ৰমণ কৰি পাইছা সেইসকলে চাৰ্কল কৰিবা। আৰু লগতে মই তোমালোকক আৰু এটা এক্টিভিটি দিম। ইয়াতে মই তোমালোকক কাৰ্গো শ্বিপ, শ্বিপ, বোট এণ্ড ষ্টিমাৰ, এই চাৰিটা মই কি ক'লোঁ? মোডছ অফ ৱাটাৰ ট্ৰান্সপৰ্টৰ নাম ক'লোঁ। তোমালোকে পাৰিলে চাৰিটা ক'বা, চাৰিওটাৰে নাম ক'বা, আৰু যদি অসুবিধা হয় তেতিয়া অন্ততঃ দুটা
মোডস অফ ওয়াটার ট্রান্সপোর্টর নাম নিজে মুখেরে কবা মনত রাখিবা আর কবা আর কই লই ভিডিও বা অডিও বনাবা আর সেই ভিডিও বা অডিওটো আমার যে হোয়াটসঅ্যাপ গ্রুপ আছে তাত পঠাই দিবা।